गुड मर्निंग स्टूडेंट्स आज आम शिकीम नर्मल डिस्ट्रिब्यूशन प्रपार्टी क्या फर्स्ट मीन मीडियन मोड ऑल आर इक्वल जो नर्मल डिस्ट्रिब्यूशन तो गम पासी फर्स्ट तो कंटिन्यूस फ्रिक्वेन्सी डिस्ट्रिब्यूशन कंटिन्यूस प्रोबेबिलिटी डिस्ट्रिब्यूशन इतना मीन मीडियन और मोड आटाईकटार वैल्यू सदा समान है तमाना सिमेट्रिकल है आम आगते अलरेडी फर्स्ट इयर पाया मीन मीडियन मोड समान है तीन आम गम पाँच सीट एक्टा सिमेट्रिकल डिस्ट्रिब्यूशन और अलरेडी मैं आगर क्लास तुम लोग कैसो आम नर्मल डिस्ट्रिब्यूशन आम स्टाडी करूँ तीन गम पाँचा सिमेट्रिकल डिस्ट्रिब्यूशन सो फर देट रीजन मीन मीडियन मोड अफ द नर्मल डिस्ट्रिब्यूशन आर इक्वल जिको नर्मल डिस्ट्रिब्यूशन कारण मीन मीडियन मोड इक्वल सेकेंड पॉइंट द नर्मल प्रोबेबिलिटी कर्व इज बेल शेप्ड यू मैं अलरेडी तुम लोग डिस्कस करूँ नम्बर थ्री नर्मल डिस्ट्रिब्यूशन इज यूनिमोडल यूनिमोडल मीन्स द डिस्ट्रिब्यूशन हेज ऑनली वन मोड जितना आम नर्मल डिस्ट्रिब्यूशन स्टाडी करम डिस्ट्रिब्यूशन क्षेत्र आम क्या साम कर प्रब्लेम करके बेसिओ मोड थे बट इन केस अफ नर्मल डिस्ट्रिब्यूशन द वैल्यू अफ द मोड मास्ट बी वन एटा मोड थ नम्बर फोर नर्मल डिस्ट्रिब्यूशन इज ए कंटिन्यूस प्रोबेबिलिटी डिस्ट्रिब्यूशन यू मैं अलरेडी तुम लोग कैसो नर्मल डिस्ट्रिब्यूशन सदा कंटिन्यूस आस मैं यू चेप्टर कोर्स तुम लोग जिम्मेदा डिस्ट्रिब्यूशन पाबा प्रोबेबिलिटी डिस्ट्रिब्यूशन आटाईकटार भर नर्मल डिस्ट्रिब्यूशन से कंटिन्यूस प्रोबेबिलिटी डिस्ट्रिब्यूशन तमें तक थका वेरिएबल तो रेंडम वेरिएबल तो कंटिन्यूस नम्बर फाइव इट हेज टू पैरामीटर्स यू अलरेडी डिस्कस नर्मल डिस्ट्रिब्यूशन पैरामीटर से दूटा वन इज म्यू एंड अनदर इज सिग्मा स्क्वायर म्यू माने मीन और सिग्मा स्क्वायर स्टैंडर्ड डेविएशन नम्बर सिक्स द मैक्सिमम ऑर्डिनेट लाइज एट द मीन दैट इज एक्स इज इक्वल टू म्यू मैक्सिमम ऑर्डिनेट मीन्स कल अलरेडी एक नर्मल डिस्ट्रिब्यूशन कार्व शिकिसिलु कार्व तो धरी लैसो मैं नर्मल डिस्ट्रिब्यूशन कार्व आकिम यू एट मैं स्टाडी कर नर्मल डिस्ट्रिब्यूशन ओके इतना मैं कि लगे ये मजर जो लाइन सम्पूर्ण समान हुआ ना मोर कारण मैं स्केल यूज करा ना इतना जी एट पॉइंट मजर जी पॉइंट थी पॉइंटते मैं कि पाँ एक्सर भेलू मिओ पा तमें मीन मीडियन और कि थको मोड थे आटाईकटा भेलू जो थकटे हम नर्मल डिस्ट्रिब्यूशन मिड पॉइंट हल इतना कथा हल ये जी पॉइंट ये पॉइंटते कि कैसे मैक्सिमाम ऑर्डिनेट थके जेनेरली आम सपोज एट पॉइंट कोऑर्डिनेट लिखिछो एट पॉइंट कोऑर्डिनेट लिखिछो इट इज टू माइनास फाइव तेतिया आम बुझिब लगे ये कौन तो क्वाड्रेंट आस फोर्थ क्वाड्रेंट तमाने धरी लैसो मैं टू माइनास फाइव पॉइंट तो नाम तो पी ए पॉइंट तो कत फोर्थ क्वाड्रेंट थको इतना आम जी ऑर्डिनेट आम एट पॉइंटर जो कोऑर्डिनेट लिखो तर यू क्या है एपसिसा और यू क्या हम ऑर्डिनेट ठीक है गति के जी ऑर्डिनेट ऑर्डिनेट तो कत मैक्सिमम पॉइंट थको इन केस अफ नर्मल डिस्ट्रिब्यूशन एट दिस पॉइंट तमाने इतना चुना जी नर्मल डिस्ट्रिब्यूशन मैं ड्र करूँ यार जी पिक पॉइंट तो यू और इसे ग्रेजुअलि बस्तु वेलूबूर कमी आसडाल कम डाउनवर्ड डाउनवर्ड मोशन गई आसने इतना कैसे अकॉर्डिंग टू द प्रॉपर्टी इट इज रिटन हियर दैट द मैक्सिमम ऑर्डिनेट लाइज एट द मीन दैट इज एक्स इज इक्वल टू म्यू तमें ये जी पॉइंट ये जी मिड पॉइंट ताते कि है वाई वैल्यू तो तमें ऑर्डिनेट मानने कि वैल्यू अफ द वाई सीटर भेल्यू कि हम सबको बेसि हम तार पीछे देखा ना कमी कमी गई आस गए एक्स इज इक्वल टू म्यू पॉइंटते ऑर्डिनेट तमें वाइर वैल्यू तो सबको बेसि नेक्स्ट इन नर्मल डिस्ट्रिब्यूशन क्वार्टाइल जितना नर्मल डिस्ट्रिब्यूशन कैलकुलेट क्या साम करूँ तीन कि पारूँ जो पैरामीटर वैल्यूकटा गम पाँच तीन क्वार्टाइल क्या उलियब पारूँ क्वार्टाइल मैंने फर्स्ट क्वार्टाइल लोअर क्वार्टाइल और अपार क्वार्टाइल थर्ड क्वार्टाइल यहाँ आम उलियब पारूँ और तार फर्मुला माइनास ये प्लास जी आम लोअर क्वार्टाइल थक माइनास और जी अपार क्वार्टाइल तक प्लास बाकी मन रख लगे तो मन रख लगे एज ए फर्मुला नेक्स्ट कैसे द पॉइंट्स अफ इनफ्लेक्शन अफ द कार्व आर एट एक्स इज इक्वल टू मिओ प्लास सिग्मा एंड एक्स इज इक्वल टू मिओ माइनास आसल आगत लिखे जेनेरलि
যে পইণ্টস অফ ইনফ্লেকশন, পইণ্টস অফ ইনফ্লেকশন মানে কি, মই যে তোমালোকক ক'লোঁ যে এইটো পইণ্টত হৈছে মেক্সিমাম অৰ্ডিনেট, তাৰপৰা কি হৈছে গ্ৰেজুৱেলি এইটো ডাউনৱাৰ্ড মোশ্যনত গৈ আছে, হ'ল? এতিয়া ডাউনৱাৰ্ড মোশ্যনত যেতিয়া যাব, এই যে আমি ইয়াৰ পৰা ইয়ালৈ এইটো ষ্টেপলৈ আহিলোঁ, তাত যিটো ভেলু হ'ব সেইটো হ'ব এক্স মাইনাছ মিউ, মাইনাছত থকাটো হ'ব এক্স মাইনাছ মিউ, আৰু ইয়াৰ পৰা এইটো ছাইডে যেতিয়া আহিব ৰাইট ছাইডে থকাটো হ'ব এক্স প্লাছ মিউ, হ'ল? গতিকে এইটো পইণ্টত কি হ'ব, তাৰমানে যেতিয়া আমি কি কৰিম যে অৰ্ডিনেটৰ পৰা তাৰ পিছৰ পইণ্টটো পাম, তাৰ কাৰণে এইটো হ'ব তাৰ কোঅৰ্ডিনেট। সেইকাৰণে ইয়াক কৈছে পইণ্ট অফ ইনফ্লেকশ্যন। নম্বৰ নাইন, ইয়াত মেইন ডেভিয়েশ্যন, কোৱাৰ্টাইল ডেভিয়েশ্যন আৰু ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যনৰ ফৰ্মুলা, ৰিলেশ্যনশ্বিপ হিচাপত দিয়া আছে যে ইহঁত এটা ৰেচিঅ' দ্বিতীয়টো হৈছে 10:12:15। তাৰমানে এই যিটো ৰিলেশ্যনশ্বিপ, নাইন নম্বৰ যিটো পইণ্ট আছে তাত এটা ৰিলেশ্যনশ্বিপ আছে, সেই ৰিলেশ্যনশ্বিপৰ সহায়ত আমি কি গম পাওঁ যে কোৱাৰ্টাইল ডিভিশ্যন, মেইন ডিভিশ্যন বা ষ্টেণ্ডাৰ্ড ডিভিশ্যন এইকেইটা যিকোনো এটা উলিয়াব পাৰি। আৰু এই ফৰ্মুলাটোকে কি কৰিছে, ইয়াত ব্ৰেক কৰিছে ছেপাৰেটলি, য'ত মেইন ডিভিশ্যন ইন টাৰ্মছ অফ ছিগমা আৰু ষ্টেণ্ডাৰ্ড ডিভিশ্যন ইন টাৰ্মছ অফ, চৰি, কোৱাৰ্টাইল ডিভিশ্যন ইন টাৰ্মছ অফ ছিগমা ৰিপ্ৰেজেণ্ট কৰা হৈছে। এইটোকে ইয়াক ব্ৰেক কৰিছে, নাথিং এলছ। নেক্সট কুৱেশ্যন, হোৱাট আৰ দ্য স্কিউনেছ এণ্ড কাৰ্টোচিছ অফ নৰ্মেল ডিষ্ট্ৰিবিউশ্যন। এইটো কেতিয়াবা কুৱেশ্যনত আহে, কুৱেশ্যন পেপাৰত, যে এটা নৰ্মেল ডিষ্ট্ৰিবিউশ্যনৰ স্কিউনেছ, স্কিউনেছ আৰু কাৰ্টোচিছ আমি অলৰেডি পঢ়িছোঁ, তাৰ ভেলুটো কিমান। স্কিউনেছ সদায় জিৰো, কাৰণ এইটো চিমেট্ৰিকেল হয়, চিমেট্ৰিকেল ডিষ্ট্ৰিবিউশ্যনত স্কিউনেছ নাথাকে। যেতিয়া এছিমেট্ৰি হয় তেতিয়াহে আমি স্কিউনেছৰ প্ৰেজেণ্টটো পাওঁ। ঠিক তেনেকৈ কাৰ্টোচিছ এইটো বিটা টু বুলি ৰিপ্ৰেজেণ্ট কৰা হয় ইন জেনেৰেল, তাৰ ভেলুটো হৈছে 3। নেক্সট আৰু এটা কুৱেশ্যন আছে, ইফ এক্স ফলোজ পয়চন ডিষ্ট্ৰিবিউশ্যন উইথ লেমডা, আমি পয়চন ডিষ্ট্ৰিবিউশ্যনৰ কথা আমি অলৰেডি কৈছিলোঁ অলপ তোমালোকক, তেতিয়া ইয়াৰ যিটো ষ্টেণ্ডাৰ্ডাইজড ভেলু বা ষ্টেণ্ডাৰ্ডাইজড ভেৰিয়েবল, সি কি কৰিব, ষ্টেণ্ডাৰ্ড নৰ্মেল ভেলু পুট, চৰি, ফ'ল' কৰিব কেতিয়া, ৱেন লেমডা টেন্স টু ইনফিনিটি। এইটো ইমান এটা ইম্পৰ্টেণ্ট কুৱেশ্যন নহয়, তথাপিতো মই ইয়াত তোমালোকক কৈছোঁ, এইটো মনত ৰাখিবা। নেক্সট আমি এটা কুৱেশ্যন কৰিম, যে যদি এটা ৰেণ্ডম ভেৰিয়েবল এক্সে নৰ্মেল ডিষ্ট্ৰিবিউশ্যন ফ'ল' কৰে উইথ দ্য পেৰামিটাৰ্ছ মিন এণ্ড ছিগমা স্কুৱেৰ, দেন ফাইণ্ড মিন এণ্ড ভেৰিয়েঞ্চ অফ জেড, ডেট মিনছ ষ্টেণ্ডাৰ্ড নৰ্মেল ভেৰিয়েবল। আমাক কৈছে যে এক্স ফ'ল'জ নৰ্মেল ডিষ্ট্ৰিবিউশ্যন মিউ ছিগমা স্কুৱেৰ বুলি কৈ দিছে, তাৰমানে এক্সৰ মিনটো হৈছে মিউ আৰু ভেৰিয়েঞ্চটো হৈছে ছিগমা স্কুৱেৰ, তাৰ পৰা আমি কি উলিয়াব লাগে, যিটো ষ্টেণ্ডাৰ্ডাইজড নৰ্মেল ভেৰিয়েট বা ভেৰিয়েবল তাৰ মিন আৰু ভেৰিয়েঞ্চ ওলাব লাগে। এতিয়া মিন মানে ইন জেনেৰেল হৈছে এক্সপেক্টেশ্যন, আমি ইয়াত যিখিনি ভেলু উলিয়াম সেইবিলাক চব আমি এক্সপেক্টেশ্যনক লৈ পেলাই কৰিম, গিভেন কি দিয়া আছে, আমাৰ মেইন যিটো ডাটা, ডাটাটো হৈছে কি, এক্স ফ'ল'জ নৰ্মেল ডিষ্ট্ৰিবিউশ্যন উইথ মিন মিউ এণ্ড ভেৰিয়েঞ্চ ছিগমা স্কুৱেৰ। এতিয়া ইয়াৰ পৰা আমি কি গম পাম, যে মিউ এক্স, তাৰমানে মিন অফ এক্স ইজ ইকুৱেল টু মি, চৰি মই এইটো ভুলকৈ লিখিলোঁ, মিন ইজ ইকুৱেল টু মিউ আৰু ষ্টেণ্ডাৰ্ড ডিভিশ্যন ইজ ইকুৱেল টু, চৰি, ছিগমা। এতিয়া মই কি কৰিম, ইয়াক ষ্টেণ্ডাৰ্ডাইজ কৰিম, ষ্টেণ্ডাৰ্ডাইজ কৰিলে নাও দ্য ষ্টেণ্ডাৰ্ড নৰ্মেল ভেৰিয়েট, ভেৰিয়েট বা ভেৰিয়েবল চেম মিনিং, জেড ইজ ইকুৱেল টু এক্স মাইনাছ মিউ বাই ছিগমা। আমি এইটো অলৰেডি জানো, যেতিয়া আমি এটা নৰ্মেল ডিষ্ট্ৰিবিউশ্যন কৰিম তাক এতিয়া আমি সদায় ষ্টেণ্ডাৰ্ডাইজ কৰি ল'ব লাগে। এতিয়া যদি ষ্টেণ্ডাৰ্ডাইজ কৰোঁ, সেই ষ্টেণ্ডাৰ্ডাইজ কৰিলে আমি কি পাম, অ'ৰি ইয়াত মই এটা টাৰ্ম নিলিখিলোঁ, মিন মানে হৈছে এক্সপেক্টেশ্যন অফ এক্স, আৰু ষ্টেণ্ডাৰ্ড ডিভিশ্যন মানে হৈছে ৰুট অভাৰ ভেৰিয়েঞ্চ অফ এক্স ইজ ইকুৱেল টু ছিগমা। এতিয়া আমি ইয়াক এই টাৰ্মকেইটা ইয়াত ৰিপ্ৰেজেণ্ট কৰিব লাগিব, অৰ্থাৎ আমি উলিয়াব লাগিব কি, এক্সপেক্টেশ্যন অফ জেড উলিয়াব লাগিব। এক্সপেক্টেশ্যন অফ জেড উলিয়াবলৈ হ'লে আমি ফাৰ্ষ্ট কি কৰিম, গোটেই ডাটাখিনিক এক্সপেক্টেশ্যনলৈ লৈ যাম, চৰি দেই এইটো ইয়াত ডিভাইডাৰ নহ'ব, এক্স মাইনাছ মিউ বাই ছিগমা গোটেইখিনিৰ কাৰণে এক্সপেক্টেশ্যন। এতিয়া এক্সপেক্টেশ্যন অফ, ইয়াত ভেৰিয়েবল কোনটো আছে, কেৱল এক্স, চ' উই পুট এক্সপেক্টেশ্যন অফ এক্স এণ্ড এক্সপেক্টেশ্যন অফ মিউ ছেপাৰেটলি এণ্ড ডিভাইডেড বাই এক্সপেক্টেশ্যন অফ ছিগমা। এইটো মই তোমালোকক এইকাৰণে ব্ৰেক কৰি দেখুৱাইছোঁ যে তোমালোকে অকণমান আইডিয়াটো পাবলৈ। এক্সপেক্টেশ্যন অফ এক্সটো ছেম থাকিব, এক্সপেক্টেশ্যন অফ মিউ মানে কি, এটা কনষ্টেণ্ট, আমি জেনেৰেলি জানো যে এক্সপেক্টেশ্যন অফ এনি কনষ্টেণ্ট ইজ ইকুৱেল টু কনষ্টেণ্ট, হ'ল? গতিকে আমি ইয়াত কি লিখিব লাগিব, মিউ এক্সপেক্টেশ্যন অফ ছিগমা, ছিগমাও হৈছে কি,
এটা কনস্ট্যান্ট গতিকে ইয়াত সিগমা লিখিলোঁ। এতিয়া এক্সপেক্টেশ্যন অফ এক্স মানে কি মিউ, এইটো আমি আগৰ ষ্টেপতো লিখিব পাৰিলোঁহেঁতেন, লিখা নহ'লে একচুৱেলি। চ' ইট ইজ জিৰ', তাৰমানে আমি কি গম পালোঁ যে যেতিয়া আমি ষ্টেণ্ডাৰ্ডাইজ কৰিম তেতিয়া তাৰ মিনটো হৈ গ'ল জিৰ'। ছিমিলাৰলি আমি ভেৰিয়েঞ্চৰ কাৰণে উলিয়াওঁ, ভেৰিয়েঞ্চ অফ জেড, এইটো তোমালোকে তলত কৰিবা, ভেৰিয়েঞ্চ অফ কি হ'ব এক্স মাইনাছ মিউ বাই ছিগমা, ইহঁতকো ছেপাৰেট কৰা, ভেৰিয়েঞ্চ অফ এক্স মাইনাছ ভেৰিয়েঞ্চ অফ মিউ ডিভাইডেড বাই ভেৰিয়েঞ্চ অফ ছিগমা হ'ল। এতিয়া চোৱা ইয়াত এটা কথা আছে, চৰি মই এইটো ছেপাৰেট ছেপাৰেট কৰিয়ে দিলোঁ, ইয়াত এটা কথা আছে যে ভেৰিয়েঞ্চ অফ কনষ্টেণ্ট ইজ ইকুৱেল টু জিৰ' হয়, কিন্তু ভেৰিয়েঞ্চ অফ চি ইনটু কনষ্টেণ্ট ইনটু এনি ভেৰিয়েবল ইজ ইকুৱেল টু চি স্কুৱেৰ ভেৰিয়েঞ্চ অফ এক্স হয়। এইটো কথা মনত ৰাখিব, এইটো তোমালোকক কৈছোঁ তথাপিতো আকৌ এবাৰ কৈ দিছোঁ, যেতিয়া আমি কি কৰিম এটা কনষ্টেণ্ট এটা ভেৰিয়েবল লগত মাল্টিপ্লাই বা ডিভাইড হৈ থাকিব, সেইটো কি হ'ব বাহিৰলৈ মানে ভেৰিয়েঞ্চৰ বাহিৰলৈ স্কুৱেৰ হৈ ওলাই আহে। গতিকে ইয়াত মাল্টিপ্লাই কি হৈ আছে ওৱান বাই ছিগমা, গতিকে ওৱান বাই ছিগমা স্কুৱেৰটো বাহিৰলৈ আহিব, থাকিব ভেৰিয়েঞ্চ অফ এক্স মাইনাছ ভেৰিয়েঞ্চ অফ মিউ, ইয়াৰ পৰা ওৱান বাই ছিগমা স্কুৱেৰ হ'ল। তো ভেৰিয়েঞ্চ অফ এক্স ইজ ইকুৱেল টু কি হ'ব ছিগমা স্কুৱেৰ, ইয়াত ছিগমা স্কুৱেৰ লিখা, ভেৰিয়েঞ্চ অফ কনষ্টেণ্ট ইজ ইকুৱেল টু জিৰ' হ'ল, ছিগমা স্কুৱেৰ বাই ছিগমা স্কুৱেৰ ইজ ইকুৱেল টু ওৱান। গতিকে আমি কি গম পালোঁ মিন অফ জেড ইজ ইকুৱেল টু জিৰ' এণ্ড ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন। ছিগমা ভেৰিয়েঞ্চ অফ এক্স মানে কি ছিগমা স্কুৱেৰ, আৰু ভেৰিয়েঞ্চ অফ জেড মানে হ'ব কি এছ, তাৰ পৰা আমি কি পাম এছ ডি অফ জেড ইজ ইকুৱেল টু ওৱানে পাম, ইট ইজ ওৱান। গতিকে এইটো প্ৰুফ বাই টু চাম হৈ গ'ল। আজিৰ কাৰণে এইখিনিয়ে থাকক, পিছত আকৌ আমি চামছবিলাক কৰিবলৈ ষ্টাৰ্ট কৰিম।